আমাৰ বাজেটত এইবাৰ আমি ঘোষণা কৰিছোঁ যে আমাৰ মহিলাসকলৰ অৰুণোদয় আঁচনি 20 লাখৰ পৰা এই বছৰ আমি 27 লাখলৈ লৈ যাম আৰু অহা বছৰ আমি 27 লাখৰ পৰা 35 লাখ মহিলাক আমি অৰুণোদয় আঁচনি দিয়াৰ কাম হাতত ল'ম। চৰকাৰ অহাৰ সময়ত অৰুণোদয় আঁচনি 830 টকা আছিল, এইবাৰ অৰুণোদয় আঁচনি 1250 টকালৈ বৃদ্ধি পাইছে আৰু বছৰৰ শেষলৈকে অৰুণোদয় আঁচনি আমি 1400 টকালৈ লৈ যোৱাৰ বাবে ইতিমধ্যে আমি প্ৰস্তাৱ হাতত লৈছোঁ।